Hi friends, sauk aji biswo dibyanga divok, antarashtriya dibyanga divok. E dibyanga hokolor unnati bhabe ami hokole chinta korba hok aru torun neu bishesh bhabe abled hokkom eo aru super talented dance koribo pare, likhibo pare dhuniyake, gaanu gaay olop olop aru bohu shobdo koy tothapio সম্পূৰ্ণভাৱে তেখেতে প্ৰকাশ কৰিব নোৱাৰে নিজকে আৰু তেখেত মোবাইলৰ স্মাৰ্টফোনৰ এজন পাৱাৰ ইউজাৰ খুব ধুনীয়াকৈ চেলফি সকলোৱে ফটো তোলে সকলোৱে কৰে হোৱাটছআপ কৰিব জানে সকলো কৰিব জানে খুব ধুনীয়া হিন্দী লিখে অসমীয়া লিখে খুব ধুনীয়া লিখিব পাৰে চাওক আজি তেখেতে মূলে চাহ আনিছে চাওক তেখেতে মূলে চাহ আনিছে থেংক ইউ থেংক ইউ থেংক ইউ আমি সকলোৱে এই স্পেশালি এবলড বিশেষভাৱে সক্ষম সকলৰ বাবে জীৱনত অলপ সময় দিওঁ হওক দেই থেংক ইউ গড ব্লেছ ইউ গড ব্লেছ ইউ গড